আজি আমি ভিগেন ইন্ডিয়া মেডিকেলৰ জয়নগৰ কেন্দ্ৰৰ পৰা আহি উপস্থিত হৈছো ই 6 মাইলৰ সন্দন নগৰ খুৰবি পথ নিবাসী আমাৰ ৰিনা দাস আন্টিৰ ঘৰত নমস্কাৰ আন্টি আজি আপোনাৰ লগত আমি কৈছো যে যিখিনি কথা পাতিবৰ কাৰণে আহিছো আপুনি প্ৰথমতে কওকচোন আমাৰ ভিগেন ইন্ডিয়া মেডিকেলৰ জয়নগৰ কেন্দ্ৰলৈ যেতিয়া গৈছিলে তাৰ আগতে আপোনাৰ কি কি প্ৰবলেম আছিলে আৰু সেই প্ৰবলেমখিনি কিমান দিনৰ পৰা আপোনাৰ আচলতে আছিলে মই ভিগেন জয়নগৰ চেণ্টাৰলৈ যোৱা ঠিক আজি 4 বছৰ হ'ল 4 বছৰ আগতে মই যেতিয়া ভিগেনলৈ গৈছিলোঁ তেতিয়া 10 বছৰমানৰ আগৰ পৰা মই কিছুমান সমস্যা ভুগি আছিলে মেইনলি আছিলে আমাৰ লৰ চিছ হৈছিলে ডক্টৰৰ মতে আৰু সেইটো মানে মই বহুত ডক্টৰক দেখুৱাইছিলোঁ কিন্তু ডক্টৰক দেখুৱাই মই কোনো তেনেকুৱা সমস্যাটোৰ সমাধান নাপালোঁ নাপাই পেলাই তাৰপাছতে আছিলে আমাৰ লৰ চিছৰ উপৰিও মানে তাৰ এই 9-10 বছৰত মোৰ কোনো টোপনি নাছিল একেবাৰে নীল আছিল টোপনি আৰু এই টোপনি নোহোৱাৰ কাৰণে গোটেই সমস্যা বহুত হৈ গৈছিলে মই তলত বহিব নোৱাৰোঁ নোৱাৰাৰ কাৰণে মোৰ কনষ্টিপেশ্যনৰ প্ৰব্লেম আহিছিলে গেছৰ কিছু সমস্যা আছিলে তাৰ উপৰি মোৰ যে স্মলেলাইটিছৰ প্ৰব্লেম আছিল মই হাত ওপৰ কৰিব নোৱাৰোঁ মোৰ ইফালে কৰিব নোৱাৰোঁ ইফালে কৰিব নোৱাৰোঁ এনেকুৱা ধৰণৰ সমস্যা ভুগি আছিলোঁ তেতিয়া মোৰ ছোৱালীকেইজনী গোটেই সৰু আছিলে মানে সমস্যা মানে ফেমিলিত বহুত ধৰণৰ আহি পৰিছিলে আৰু তেতিয়া মোৰ জীৱনটোৰ ওপৰত খুব বুজা নিজকে খুব বুজা যেন লাগিছিল আৰু মই কেতিয়াবা মানে খুব বেয়াকৈ ভাবিবলৈ লৈছিলোঁ যে মই জীয়াই থকাটো মোৰ মানে মোৰ ক্ষেত্ৰত মানে মানে উপযোগী নহয় আৰু এনেকুৱা ভাবিছিলোঁ ঠিক তেনেকুৱাতে এদিন মোক মোৰ হাজবেণ্ডে আহি ক'লে যে তোমাক মই কালি এঠাইত লৈ যাম আৰু লৈ যাম বুলি কৈয়ে মোক ভেগেনলৈ লৈ গৈছিলে আৰু যিজনী মানুহে মই যেতিয়া ৰাতিপুৱা শুই উঠিবৰ কাৰণে মই 1.5-2 ঘণ্টা সময় বিচনাৰ পৰা কেনেকৈ নামিম কোনটো পজিশ্যনত কোন ভৰিখন দিম কোনটো পজিশ্যনত হাতখনে ক'ত ধৰিম এনেকুৱাবোৰ কৰি থাকিব লগা হয় হৈছিল আৰু তেনেকুৱা অৱস্থাত যেতিয়া মই ভিগেনলৈ গৈছিলোঁ 3 দিন থেৰাপি লোৱাৰ পিছত 4 দিনৰ দিনাখন মই নিজেই নিজে উঠি মই মেইন দৰ্জাখন খুলিছিলোঁ আৰু যেতিয়া দৰ্জাখন খুলিছিলোঁ যেতিয়া মই হাতখন ওপৰলৈ দিছিলোঁ তেতিয়া মোৰ ব্ৰেইনে ষ্ট্ৰাইক কৰিছিল যে মই কেনেকৈ আজি উঠি আহিলোঁ তেতিয়া মই ভাবিছিলোঁ যে তেতিয়া ভিগেনত যোৱাৰ কাৰণে মোৰ এই সমস্যাটো বোধহয় কিছু লাঘৱ হ'ব আৰু তেতিয়া ভিগেনৰ ওপৰত মোৰ বিশ্বাস বেছিকৈ আহিছিল আৰু বিশ্বাস অহাৰ পিছত মই তেতিয়াই মানে প্ৰতিজ্ঞাবদ্ধ হৈছিলোঁ যে মই কণ্টিনিউৱাছলি তেওঁলৈ যাম ভিগেনলৈ যাম আৰু ভিগেনত গ'লে মই নিশ্চয় মোৰ যিটো জীৱন একেবাৰে অচল হৈ গৈছে সেই জীৱনটো মই নতুন এটা জীৱন পাম বুলি আশা কৰি গৈ আছিলোঁ 10 দিনমান মই তেনেকৈ কণ্টিনিউৱাছলি থেৰাপি লৈছিলোঁ আৰু মেইনলি থেৰাপি লৈছিলোঁ টপ এণ্ড অফ 8,500 লৈছিলোঁ আৰু এই তাতে লৈ থাকোঁতে থাকোঁতে যেতিয়া 15 দিন কমপ্লিট হৈছিল তাৰ 3 দিনমান 15 দিনৰ পিছত মোৰ কমপ্লিটলি বমি খুব হৈছিলে আৰু লুজ মোশ্যন হৈছিল আৰু এই বমি আৰু লুজ মোশ্যনে মোক খালী ভিজুৱেল টাইপৰ বস্তু ওলাইছিলে তাৰপিছত তেতিয়া মই ভাবিছিলোঁ এইটো কিহৰ কাৰণে হৈছে এইটো বোধহয় মোৰ ভালৰ কিবা কাৰণে হৈছে নেকি এনেকৈ ভাবি পেলাই মই তথাপি ভয় নকৰি ডক্টৰৰ ওচৰলৈ নগ'লোঁ নগৈ 3-2 দিনৰ পিছত যেতিয়া মই ভাল পালোঁ অলপ কমি আহিছিলে সেই প্ৰব্লেমটো তেতিয়া মই আকৌ কণ্টিনিউৱাছলি মই ভিগেনলৈ যোৱা কৰিলোঁ আৰু এই ভিগেনলৈ গৈ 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 3 মাহমানৰ পিছত মই মন কৰিছোঁ যে লাহে লাহে মোৰ যিটো কনষ্টিপেশ্যনৰ প্ৰব্লেম আছিলে সেইটো নাইকিয়া হ'ল টোপনি যিটো নাইকিয়া বুলি কৈছিলোঁ 9-10 বছৰে মোৰ সেই টোপনিটো আহিল তেতিয়া মানে মই নিজকে স্বৰ্গ ঢুকি পোৱা যেন লাগিছিলে আপুনি এই যে কলে 9-10 বছৰ আপুনি ভালকে খোৱাই নাছিলে দিন ৰাতি একে নিচিনা হৈ আছিলে আচ্ছা দিন ৰাতি একে হৈছিল কেতিয়াবা বিচনাৰ পৰা উঠিবলৈও ঘপককে নোৱাৰোঁ বিচনাৰ বাবৰা বাবৰি কওঁ কাষত যেতিয়া মানুহ শুই থাকে মোৰ হাজবেণ্ড শুই থাকে দেখি কেতিয়াবা খং উঠে কেতিয়াবা দুখ লাগে কেতিয়াবা আকৌ ভাবোঁ তেওঁলোকে কষ্ট কৰি আছে খোৱা এনেকুৱা ধৰণৰ কিছুমান বহুত ধৰণৰ ফিলিংছ আহিছিল আৰু কেতিয়াবা উঠি খুব কষ্ট কৰি উঠি আহি ড্ৰয়িং ৰুমত বহি থাকোঁ বা ইফালে সিফালে ঘূৰি ফুৰোঁ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কিয়ত আছিলোঁ মই তেনেকৈ থকাৰ পিছতে 3 মাহমান থেৰাপি লোৱাৰ পিছত মই নিজে মন কৰিছিলোঁ যে লাহে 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 মোৰ কিছুমান সমস্যা নাইকিয়া হ'বলৈ ধৰিলে আৰু তাৰপাছত মই কিছুমান কাম যিবোৰ কাম মই আগতে কৰিব নোৱাৰিছিলোঁ সেই কামবিলাক কৰিবলৈ মোৰ আগ্ৰহ হ'ল মনত যিটো মোৰ মানে ডিপ্ৰেশ্যনৰ ভাৱ আহি গৈছিল যে একোতে মোৰ ভাল নালাগে একো খাব মন নাযায় একো কৰিব মন নাযায় কোনোবাই ভালকৈ কথা ক'লেও খঙতে কোনোবাই বেয়াকৈ কথা ক'লেও খং সেই বস্তুবোৰ লাহে লাহে মোৰ কমি আহিছিল যেতিয়া ছোৱালীবিলাকে কেতিয়াবা কিবা খাওঁ বুলি কওঁ তেতিয়া খং উঠিছিল কিন্তু পিছলৈ মই নিজেই সুধোঁ যে তোমালোকে কিবা খাবা নেকি কি বনাই দিম এনেকুৱা ধৰণৰ মই লাহে লাহে সেই চিটুৱেশ্যনবিলাক ক'লে আগবাঢ়ি আহিছিলে আৰু তেতিয়া মই ভাবিছিলোঁ ভিগেনক এৰিব নোৱাৰোঁ ভিগেনে মোক এটা নতুন জীৱন দিলে আৰু মোক জীৱন দিয়াৰ উপৰিও মোৰ সংসাৰখনত বহুতখিনি মানে অৰিহণা যোগালে কাৰণ যিটো কাৰণে মই এনেকুৱা সমস্যাত ভুগি থকাৰ কাৰণে মোৰ পৰিয়ালটো বহুত ধৰণৰ ডিপ্ৰেশ্যনত আহিছিল ছোৱালীকেইজনী সৰু আছিল যদিও তাহাঁত দুজনীৰ মাজত কিছুমান কথোপকথন হোৱা মই শুনিছিলোঁ
যে মায়ে এনেকৈ থাকিলে কি হ'ব কেনেকুৱা হ'ব মোৰো দুখ লাগিছিল কিন্তু এনেকৈ কৰি কৰি যেতিয়া মই ভাগলৈ আহিছিলোঁ তেতিয়া সিহঁতেও মানে কথা পাতি থকা মই শুনিছিলোঁ যে মায়ে সি তালে যে গৈছে সিহঁতে তেতিয়া গম নাপায় বস্তুটো কি কৈছিল যে মা যে তালে গৈ আছে তালে জয় গৈ থকাৰ কাৰণে মায়ে বহুতখিনিয়ে ভাল হৈছে আৰু মায়ে আজিকালি ৰন্ধা বঢ়া কৰোঁতে মুখত গান গুণগুণাই থাকে আৰু তেতিয়াৰ পৰা তাহাঁতে দুজনীৰ মাজত মই কথা পতা শুনিছিলোঁ যে মায়ে যিমান দিন পাৰে গৈ থাকক তালে আৰু মোক কোনোদিন হাজবেণ্ডেও মোক তেতিয়া হকা বতা কৰা নাছিল মই গৈ আছিলোঁ আৰু এনেকৈয়ে ভিগেনৰ মাজত ইমান বেয়াকৈ মানে প্ৰভাৱ বিস্তাৰ কৰিলে ভিগেনে মোৰ অন্তৰত এতিয়া মই ভিগেন বাদ দিয়া কথাটো মই সপোনতো ভাবিব নোৱাৰোঁ ঠিক আছে এইখিনি মই আপোনাক আৰু এটা কথা সোধোঁ এই যে আপুনি ক'লে ন দহ বছৰ ভিগেনলৈ যোৱাৰ আগৰ পৰা আপোনাৰ লৰ্ডছিছৰ প্ৰব্লেম আছিলে অৰ্থাৎ আপোনাৰ স্পাইনটো বেকা হৈ গৈছিলে নহয় জানো খুব ডাঙৰ সমস্যা আচলতে কাৰণ স্পাইনটোৰ লগত আমাৰ গোটেই অৰ্গেনবিলাক জড়িত হৈ আছে গতিকে গোটেই শৰীৰটোতে তাৰ প্ৰভাৱ পৰে কিন্তু এই ন দহ বছৰ আপুনি ডক্টৰৰ লগত ট্ৰিটমেণ্টটো নিশ্চয় চাগে কৰিছিলে কেনেকুৱা ফিল কৰে মানে ডক্টৰৰ যিটো ট্ৰিটমেণ্ট কৰিলে তাৰ আৰু তুলনাত ভিগেন এই দুটাৰ লগত আপুনি কেনেকৈ কম্পেয়াৰ কৰিব ডক্টৰৰ লগততো মই এজন ডক্টৰৰ লগত নহয় মই বহুতকেইজন ডক্টৰৰ লগত মানে গুৱাহাটীৰ প্ৰায়খিনি ডক্টৰৰ লগতে মই ডিছকাছ কৰিছিলোঁ তেওঁলোকে মোক কিছুমান পেইন কিলাৰ দিছিলে আৰু কিছুমান মেডিচিন দিছিলে আৰু মোক ফিজিঅ'থেৰাপি দিছিলে বিশেষকৈ বেছিকৈ হিট থেৰাপি দিছিলে আৰু যেতিয়া মই হিট থেৰাপিটো কৰি থাকোঁ হিটটো লাগে যেতিয়া এনেও আৰাম লাগে অকণমান সময় বা দহ দিন কৰিলোঁ বা পোন্ধৰ দিন কৰিলোঁ এনেকৈ কৰি থকা সময়ত মোৰ অকণমান ভাল আৰাম লাগে কিন্তু যেতিয়া মই ফিজিঅ'থেৰাপিটো বন্ধ কৰি দিওঁ তেতিয়া মোৰ আকৌ একে একে প্ৰব্লেম হয় গতিকে মই পাৰ্মানেণ্ট চলিউশ্যন একো পোৱা নাছিলোঁ তেতিয়া মানে ভিগেনত যোৱাৰ পিছত মই মানে তিনিদিন লোৱাৰ পিছত যিটো মই ফিল কৰিলোঁ মোৰ তেতিয়াই কৈছোঁ মই আগতেও কৈছোঁ যে তেতিয়াই মই ভাবিছিলোঁ যে ইহে মোক কিবা এটা কৰিব পাৰিব ঠিক আছে আপুনি প্ৰডাক্টটো ঘৰলৈ আনিবলৈ কেনেকৈ চিন্তা কৰিলে কিয় ভাবিলে আপুনি যে বেডখন আপুনি ঘৰলৈ অনাটোৰ কথা আপুনি কিয় ভাবিলে প্ৰডাক্টটো অনাৰ কথা এইটোৱে ভাবিলোঁ যেতিয়া মই ভিগেন চেণ্টাৰত গ'লোঁ জয়ানগৰ চেণ্টাৰত গৈ পেলাই মই থেৰাপি লওঁ মই তেতিয়া 40 মিনিটছ পাম আৰু যিটো সমস্যাত মই সদায় ভুগি আছিলোঁ আজি ইমান বছৰে আৰু মোৰ ভয় সোমাই গৈছিল যাতে ভৱিষ্যতে মোৰ এনেকুৱা আকৌ প্ৰব্লেম যাতে নহওক কাৰণ মই ডক্টৰক যেতিয়া দেখুৱাই আছিলোঁ এজন ডক্টৰক দেখুৱাই অকণমান ভাল পাওঁ আকৌ প্ৰব্লেমটো আহে আকৌ মই বেলেগ এজন ডক্টৰৰ ওচৰত যাওঁ আকৌ সেইজন ডক্টৰে অকণমান কিবা এটা দৰে দুদিনমান ভাল পাওঁ আকৌ মই সেইটো বেলেগ এজন ডক্টৰৰ ওচৰত যাব কিজানি এওঁৰ ওচৰত যোৱাৰ কাৰণে মোৰ বস্তুটো ধৰা পৰা নাই সেইকাৰণে মই ডক্টৰ চেঞ্জ কৰিব লগা হৈছিল আৰু যেতিয়া মই তিনিদিন থেৰাপি লোৱাৰ পিছত কিবা এটা ফিল আহিছিল মনৰ ভিতৰত যে অকণমান আৰাম ভিতৰতে কিবা এটা পাইছোঁ নেকি এনেকুৱা এটা মানে ভাৱ আহিছিল মোৰ তেতিয়া ভিগেনৰ বিষয়ে মই ইমান জনা নাছিলোঁ কিন্তু এনেও কিবা এটা মনত ভাৱ হৈছিল আৰু হোৱাৰ পিছত মই তেতিয়া ভাবিছিলোঁ এইখিনি সমস্যা যিহেতুকে মই ইয়াত আহি ভাল পাইছোঁহি যদি মই ইন ফিউচাৰ সদায় মই এই বস্তুটো লৈ থাকিব পাৰোঁ আৰু তেতিয়া বোধে মোৰ আকৌ যদি কিবা হ'ব লগা বা কিবা এনেকুৱা ভৱিষ্যতৰ কথা কোনেও ক'ব নোৱাৰে অতীত চৰি ক'ব নোৱাৰে গতিকে মই সেই গোটেই বস্তুখিনি ভাবি পেলাই ভাবিছিলোঁ যদি মই কিবা এটা প্ৰডাক্ট যদি ঘৰত মই ৰাখিব পাৰোঁ তেতিয়া এই 40 মিনিটছৰ জেগাত মই তেতিয়া বেছিকৈও ল'ব পাৰিম প্লাছ মোৰ মই যিখিনি সমস্যাত ভুগিছোঁ ভৱিষ্যতে যাতে মোৰ ল'ৰা ছোৱালী বা মোৰ পৰিয়ালটোৱে নুভুগক সেইটো ভাবি পেলাই মই হাজবেণ্ডৰ লগত কথা পাতি বেডখন লোৱাটোৱে ঠিক কৰিলোঁ ঠিক আছে মই এইখিনি আপোনাক আৰু এটা প্ৰশ্ন কৰিম প্ৰডাক্টটো অলপ আমাৰ কষ্টলি হয় সেই কথাটো হয় বাৰু কিন্তু আপুনি যে ক'লে দহ বছৰ বা ন বছৰ আপুনি ডক্টৰৰ লগত যিমানখিনি আপোনাৰ খৰচ আচলতে হ'ল পইচা পাতি নিশ্চয় খৰচ হৈছে সময়টো গৈছে কষ্টটো গৈছে মানসিক অশান্তি গৈছে তাৰ তুলনাত আপুনি বেডখন ঘৰলৈ আনিলে আপোনাৰ লাভ বুলি আপুনি ভাবেনে বাৰু কমপ্লিটলি ভাবোঁ কাৰণ কেলে আজিকালিতো জানেই ডক্টৰৰ ওচৰত গ'লে মিনিমাম সৰু বেমাৰ এটা লৈ গ'লে 10,000 টকা এটা পকেটত যদি লৈ নাযায় আপুনি ডক্টৰৰ কেতিয়াবা মানে ভিজিট দি মেডিচিনখিনি আনিবলৈকে নোজোৰেগে গতিকে তেনেকুৱা হিচাপত মই যিমানবিলাক ডক্টৰৰ ওচৰত গৈছোঁ আৰু মই আয়ুৰ্বেদিকো কৰিছোঁ বুলি কৈছোঁ হোমিঅ' কৰিছোঁ আনকি টিভিত কিছুমান যে আজিকালি দিয়ে এড দিয়ে সেইবিলাকো মেডিচিন মই হেৰি কৰি আমি চলে খাইছোঁ গতিকে সেই গোটেই অংকটো মই মিলাই চাবলৈ গ'লে মোৰ সেই বিনিময় মোৰ এইটো একেবাৰে 90,000 লাগিছিল তাতকৈ মানে বহুত বেছি আছিলে আপোনাৰ খৰচ হৈ গৈছে আৰু যদি তেনেকৈ থাকিবলগীয়া হ'লে আৰু কিমান খৰচ হ'ব আৰু বোধহয় মই তেনেকৈ যদি আৰু কেইবছৰমান থাকিলোহেঁতেন হয়তো মই নিজে কিবা এটা কৰাৰ চিন্তা কৰি আছিলোঁ মোক কিছুমানে আহি পেলাই যেতিয়া মই কওঁ মই ভিগেনত যাওঁ ভিগেনৰ আৰু এতিয়া আলহী আহিলে এবাৰ ভিগেনৰ কথা ওলায় আৰু ভিগেনক কি প্ৰডাক্ট বুলি ক'লে মানে কেতিয়াবা মই বেডখনো দেখুৱাই দিওঁ তেতিয়া বহুত কাৰেণ্ট আনে চাগে এনেকৈ কয়
কিন্তু তেতিয়া মই কওঁ যে এইটো আপোনালোকৰ মানে নাভাবিবই মানে কাৰণ মই এইখন বেড ডেইলি মোৰ কেতিয়াবা দুবাৰ তিনিবাৰ চলে আৰু তাৰ কাৰণে যে কাৰেণ্ট বেছি হৈছে মইতো আজিলৈকে একো ফিল কৰা নাই কাৰেণ্ট কনজামশ্যনটো খুব বেছি মানে নগণ্য আৰু তাৰমানে আপুনি এই চাৰি বছৰত ইয়াৰ আচলতে কাৰেণ্টৰ বেডখনৰ পৰা একো প্ৰভাৱ পৰা নাই আপোনাৰ ঘৰত কাৰেণ্টৰ বিলত নাই জানো প্ৰডাক্টটো ঘৰলৈ যিহেতু আনিছে আপুনি ঘৰত ব্যৱহাৰ কৰি আছে ঘৰত বাকী সকলে আপোনাৰ প্ৰডাক্ট ব্যৱহাৰ কৰে নহয় মোৰ মিষ্টাৰে খুব কম লয় আচ্ছা এটো মিছা কৈ লাভ নাই তেওঁ কিন্তু ইটিএস মেট এখন আছে মোৰ ইটিএস মেটখন কিন্তু লয় কিন্তু এতিয়া গম পাই যে অকমান টায়ার্ড লাগে লগে লগে বেডখনত উঠে আর আধা ঘন্টা হলেও লৈ পেলাই সময়ের অভাব কেতিয়াবা আধা ঘন্টা লৈ হলেও উঠে উঠার পিছত ফ্রেশনেসটো আহে আর এনেকে কিছুমান প্রোডাক্ট মই যিটা মোৰ ঘৰত প্রোডাক্ট আছে প্ৰত্যেকটো প্রোডাক্টে তেওঁলোকক ইউজ কৰিবলৈ দিওঁ আর সবে রিজাল্ট তেনেকে পাইছে গতিকে গম পাই যে এখনত কোনোবা আহিলেও কিবা কাইলৈ আছে তাতে উজ্জা এনেকুৱা ধৰণত কয় আসলে এইটাই কথা আমি সুস্থ থাকিব পাৰো আমি তেতিয়া সুস্থতা অনুভৱ করিম যেতিয়া আমাৰ গোটেই বডির সিস্টেমটো ভালো থাকিব আর ভিগেনৰ টপ এন টপ বেডখনে এটা প্রোডাক্ট এটা খুব আসলে আমি নাম্বার ওয়ান প্রোডাক্ট বলি সঁচাকে নাম্বার ওয়ান প্রোডাক্ট ইয়াত যদি থেরাপি লৈ থাকে এজন মানুহৰ টোটেল বডি সিস্টেমটো আসলে ঠিক হয়ে থাকে আর যেতিয়া এজন মানুহৰ বডি সিস্টেমটো ঠিক হয়ে থাকবে তেতিয়া আসলে মানুহজনের আকৌ প্রবলেম থাকিব নোৱাৰে আর সেইকাৰণে আমি ভিগেনৰ এই টপ এন টপ বেডখনত যিমান মানুহ যায় আমি তেওঁলোকক যেনেকেই নহওক আমি টপ এন টপ বেডখন তেওঁলোকক আমি থেরাপি দিবলৈ চেষ্টা চেষ্টা কৰোঁ আৰু কিন্তু চেণ্টাৰত অলপ কম সময় যিটো আপুনি কয় যে বহুত মানুহক দিব লাগে আৰু সময়টো অলপ কম হয় আৰু আপুনি সেই কথাটো অনুভৱ কৰিছে কৰি পেলাই ঘৰতে বেছি সময় ল'বৰ কাৰণে আপুনি প্ৰডাক্টটো লৈ আহিছে আৰু আনি পেলাই ঘৰত ইমান দিনে ব্যৱহাৰ কৰি আছে আপুনি লগতে এইটো কথাও ক'লে যে আপোনাৰ ছোৱালীহঁতেও ব্যৱহাৰ কৰে তো গতিকে সকলোৱে ব্যৱহাৰ কৰি থাকক আপুনিও ব্যৱহাৰ কৰি থাকক ভৱিষ্যতৰ দিনখিনি আপোনালোক গোটেই পৰিয়ালটোৰে ভিগেনৰ প্ৰডাক্টৰ জৰিয়তে সুন্দৰ হওক সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ আৰু আপুনি এইখিনি সময় দিয়াৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ আপোনালোকলৈও ধন্যবাদ থাকিল কাৰণ মোক এইখিনি ক'বলৈ সুবিধা দিয়াৰ বাবে হয়